চিকেন হ'ব দুটা পিঁয়াজ আলুখিনিটো বইল কৰি আছোঁ আৰু ইয়াত মই দিছোঁ কৰ্ণফ্লৰ নাই যিহেতু সেইটো কাৰণে মই ইয়াত ময়দা আৰু এইটো কি বুলি কয় চাটুগুড়িটো ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি হৈছে চাটুগুড়ি আৰু প্ৰথমতে মই এইখিনি পানী অকণ দি দিয়া ঘুলি ল'ম ময়দা আৰু চাটুগুড়ি আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ আৰু এইফালে মই লৈছোঁ এইটো মানে নুডলছ হয় আৰু লগতে দিছোঁ মই চাটুগুড়ি গুড়া কৰি চাটুগুড়ি দিছোঁ আৰু এইফালে হৈছে চিজ এইটো হৈছে মই আমূল চিজটো ব্যৱহাৰ কৰিম আৰু এইখিনি কিউব মই কাটি লৈছোঁ ধুনীয়াকৈ আৰু এতিয়া এইখিনি আলু পিটিকা পিঁয়াজে দি আলু পিটিকা কৰি ল'ম আৰু এতিয়া পিঁয়াজ দিলোঁ আপোনালোকে জোখ অনুযায়ী নিমখ দিব আমাৰ পিঁয়াজৰ লগতে জলকীয়াও কুটি লৈছোঁ আৰু আপোনালোকে মছলা যদি ব্যৱহাৰ কৰিব বিচাৰে মানে মছলাও দিব পাৰে মানে গোন্ধৰ কাৰণে মই ধনিয়াটো দিছোঁ এই ধনিয়া পেকেটটো অকণমান দি দিছোঁ আৰু গোন্ধৰ কাৰণে ধনিয়া দিলোঁ আৰু গৰম মছলা পেকেটটো আপোনালোকে অকণমান গৰম মছলা দিব পাৰে মানে ভাল লাগিব একদম খুব কম পৰিমাণে আৰু সেইকেইটা মই ধুনীয়াকৈ মিক্স কৰি ল'ম এইখিনি মই মিক্স কৰি ল'লোঁ ইয়াত দিলোঁ অলপ মছলা এড কৰিলোঁ আপোনালোকে দেখিছিলে আৰু লগতে চিলি ফ্লেক্স আছিলে এইখিনিও দিলোঁ এতিয়া ধুনীয়াকৈ মই পিটিকি ল'ম এতিয়া এনেকৈ ল'ব লৈ ৰাউণ্ড কৰিব লাগিব প্ৰথমতে ফুল কৰি মাজতে এনেকৈ ফুটা এটা কৰি দিব এনেকৈ কৰি আৰু যে মই চিজ ৰাখিছিলোঁ চিজৰ কিউব দিয়া এনেকৈ ধুনীয়াকৈ ভৰাই দিম এনেকৈ মই ৰাউণ্ড কৰি কৰি থৈ যাম যিটোকে ৰিফাইণ্ড তেল শেষ হ'ল আৰু চোৱাও নহ'ল সেইটো কাৰণে আমি পকা মিঠাতেলে দি দিছোঁ আৰু মিঠাতেলে দি দিয়া ধুনীয়াকৈ ৰান্ধিম আৰু আৰু এতিয়া এইখিনি মই লাহে লাহে কৰি থাকিম এতিয়া এই বলখিনি যে দেখিছে বলখিনি মই এতিয়া ধুনীয়াকৈ ইয়াত ডুবাই দিম সেইটো আৰু এই ডুবাৰ পাছত এইখিনি মই ৰাখি থোৱা এইখিনিত মই ধুনীয়াকৈ আকৌ এইটোত হেৰি কৰি দিম কৰ্ণফ্লৰ দি এনেকৈ দি দিলোঁ আৰু আমাৰ এতিয়া চিজ পটেটো বল মানে ৰেডি হৈ গৈছে আৰু লাহে লাহে আৰু অলপমান সিজিবলৈ আছে তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ আমাৰ একদম মানে বলকেইটা ৰেডি হৈ গ'ল আৰু কেনেকুৱা আছে আপোনালোকক দেখাম দেই এইয়া মজা আছে এতিয়া খাবহে লাগে আৰু এতিয়া পূৰা খোৱাহে কথা